মই সকলোতকৈ ভালকৈয়ে জানো যে সকলোকে পইচাৰ বহুত প্ৰয়োজন। সেই পইচাৰ বিষয়ে আজি মই আপোনালোকক জনাম। সেই পইচা আমি আজি কেনেকৈ পাম, কি কৰিম, সকলো কথা আপোনালোকক মই কওঁ। পইচা আমাক দৈনন্দিন জীৱনত বহুত প্ৰয়োজন। পইচা নহ'লে একো কামেই নহয়। সেই কি আপুনি নহওক কি ময়ে নহওক, সকলোকে পইচা বহুত প্ৰয়োজন। আৰু ছাত্ৰ ছাত্ৰীসকলক বিশেষকৈ পইচাৰ বেছি প্ৰয়োজন। কিন্তু এই পইচা আমি কেনেকৈ পাওঁ? ছাত্ৰ ছাত্ৰীসকলৰ বাবে ভাল খবৰ যে 10,000 টকা পাব। 10,000 টকা কেনেকৈ পাব ছাত্ৰ ছাত্ৰীসকলে? আহক আমি জানো 10,000 টকা কেনেকৈ পাওঁ। তাৰ আগতে আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেন্তে জেটি নামৰ কাষৰ ৰঙা চিম্বলটো ক্লিক কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু নটিফিকেশ্যন বেল আইকনটো ক্লিক কৰক, তেতিয়াহে সকলোকে আগত মোৰ ভিডিঅ'বোৰ চাব পাৰিব। আজি মই জনে জনাম আপোনালোকক 10,000 টকা নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ পৰা কেনেকৈ পাব পাৰি। চ' ফ্ৰেণ্ডছ, কেনেকৈ পাব পাৰি, কি কি ডকুমেণ্টছ লাগিব সকলোবোৰ কথা ক'ম। আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেন্তে জেটি নামৰ কাষৰ ৰঙা চিম্বলটো ক্লিক কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু নটিফিকেশ্যন বেল আইকনটো ক্লিক কৰিব, তেতিয়াহে সকলোকে আগত মোৰ ভিডিঅ'বোৰ চাব পাৰিব। আপোনালোকে এটা বস্তু চাব, আমাক গভৰ্ণমেণ্টে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল দিছে, ইয়াত আমি এপ্লাই কৰিলে আমি স্কলাৰশ্বিপবোৰ পাওঁ। স্কলাৰশ্বিপবোৰ পালে মানে পইচা পাম। তো পইচা আমি প্ৰত্যেকজন ষ্টুডেণ্টে কেনেকৈ পাম তাৰ কাৰণে আপুনি ভিডিঅ'টো চাব লাগিব। ভিডিঅ'টো আমি আগবাৰোঁ, বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ডছ, আপোনালোকে যদি নতুন ইউজাৰ তেন্তে নিউ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। যদি আপোনালোকে লগ ইন কৰিব বিচাৰিছে, ৰিনিউৱেল কৰিব বিচাৰিছে, তেনেহ'লে লগ ইন কৰি ল'ব। চ' ফ্ৰেণ্ডছ, বুজি পাইছে কি কৰিব লাগিব? তাৰ আগতে আমি ইয়াত কি কৰিম, আমি নতুন ৰেজিষ্ট্ৰেশ্যন, আমি নতুন ৰেজিষ্ট্ৰেশ্যন কৰিম। তাৰ বাবে আমি নতুন নিউ ৰেজিষ্ট্ৰেশ্যনটো আমি ক্লিক কৰিম। নিউ ৰেজিষ্ট্ৰেশ্যনৰ পিছত ক্লিক কৰাৰ পিছত মোৰ ডাটাটো অফ আছে ফ্ৰেণ্ডছ, চৰি। নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পিছত কি আহিব ফ্ৰেণ্ডছ, চাই লওঁ। ইয়াত লোডিং হৈ আছে। তো এইটো আহি গ'ল পেজ। এইটো পেজ অহাৰ পিছত আমি কি কৰিব লাগিব, কি কি লাগিব, সকলোবোৰ কথা আপোনালোকক মই কৈ আছোঁ, আপোনালোকে অকল চাই থাকক। তাৰপিছত মই ডাটাটো অফ কৰিলোঁ, নটিফিকেশ্যন আহি থাকিব। চ' ফ্ৰেণ্ডছ, এয়া চাওক, নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ গোটেই পেজখন আহি গৈছে। ইয়াত ফ্ৰেণ্ডছ আহিছে নিউ ইউজাৰ এণ্ড ৰেজিষ্টাৰ। আপোনালোকে যদি নতুন ইউজাৰ ৰেজিষ্টাৰ কৰিব খোজে তেন্তে এইটোত ক্লিক কৰিব লাগিব। যদি আপোনালোকে লগ ইন এপ্লাই কৰিব খোজে, ইয়াত ক্লিক কৰিব লাগিব। যদি আপুনি এপ্লাই ফৰ ৰেনুৱেল, ৰেনুৱেলখন এপ্লাই কৰিব বিচাৰে তেন্তে ইয়াত ক্লিক কৰিব লাগিব। চ' ফ্ৰেণ্ডছ, বুজি পাইছে কি কৰিব লাগিব, কি কৰিব নালাগে। তাৰপিছত ফ্ৰেণ্ডছ, আমি এতিয়া পঢ়ি চাম গাইডলাইনখিনি। গাইডলাইনখিনি কি আছে কি নাই সকলোবোৰ কথা আপোনালোকক মই কৈ আছোঁ। হাউ টু এপ্লাই, আমি কেনেকৈ এপ্লাই কৰিব লাগিব সকলোবোৰ কথা ইয়াত দিয়া আছে। ফ্ৰেছাৰ ষ্টুডেণ্টে এপ্লাই কৰিব পাৰিব। ৰেজিষ্টাৰ, আপোনালোকে ফাৰ্ষ্ট ৰেজিষ্টাৰ কৰিব লাগিব। তাৰপিছত ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন ফৰ্ম, ৰেজিষ্টাৰ কৰাৰ পিছত ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন পাব। তাতে আমাক ডকুমেণ্টছ কি কি লাগিব ফ্ৰেণ্ডছ, এডুকেশ্যনেল ডকুমেণ্টছ। আপুনি যদি মেট্ৰিক পাছ কৰিছে, মেট্ৰিক পাছ কৰা ডকুমেণ্টছখিনি লাগিব। হাই ছেকেণ্ডাৰী যদি হাই ছেকেণ্ডাৰী ডিগ্ৰী, যদি ডিগ্ৰী আপুনি যি পাছ কৰিছে সেইবোৰ ডকুমেণ্টছ লাগিব। চ' ফ্ৰেণ্ডছ, তাৰপিছত আমি আহোঁ ষ্টুডেণ্ট বেংক একাউণ্ট এণ্ড IFSC ব্ৰাঞ্চ। আপোনালোকে জানেই বেংক একাউণ্ট আৰু IFSC ক'ডটো লাগিব, বেংক একাউণ্ট নম্বৰটো আৰু IFSC ক'ডটো লাগিব। তাৰপিছত ফ্ৰেণ্ডছ কি লাগিব, আধাৰ নম্বৰ। যদি আপোনালোকৰ আধাৰ নম্বৰ আছে তেন্তে আধাৰ নম্বৰ দি দিয়ক, যদি আধাৰ নম্বৰ নাই তেন্তে আপোনালোকৰ বেংক পাছবুকখন স্কেন কপি এটা দিলেই হ'ব আপোনালোকৰ। তাৰপিছত ফ্ৰেণ্ডছ, আপোনালোকৰ লাগিব যদি আপোনালোকৰ কিবা বৰ্ডৰ চাৰ্টিফিকেট আছে তেন্তে বৰ্ডৰ চাৰ্টিফিকেটবোৰ দি দিব, বৰ্ডৰ চাৰ্টিফিকেটবোৰ দি দিলেও হ'ব। তাৰপিছত দিছে ইয়াত ডেট অফ বাৰ্থ, আপোনালোকে কি কি মেণ্ডেটৰী তাৰমানে ফিল আপ কৰিব লাগিব সেইবোৰ দিয়া আছে ইয়াত। আপোনালোকে ডেট অফ বাৰ্থটো মেণ্ডেটৰীটো ফিল আপ কৰিব লাগিব। ষ্টেট অফ ডমিচিয়েল এইখিনি লাগিব এপ্লিকেশ্যন আইডিত। তাৰপিছত স্কলাৰশ্বিপ কেটাগৰী, আপোনালোকে কি কেটাগৰী স্কলাৰশ্বিপ এপ্লাই কৰিব, প্ৰি মেট্ৰিকৰ স্কলাৰশ্বিপ, তাৰপিছত টুৱেলভ ইলেভেনৰ কাৰণে, ITI কাৰণে, BSc, BCom, BTech, মেডিকেল ষ্টুডেণ্টছ, তাৰপিছত আপুনি IIT যদি পঢ়ি আছে, এইমছ পঢ়ি আছে, যি পঢ়ি আছে আপোনালোকে কি স্কলাৰশ্বিপ কেটাগৰী সেইটো ইয়াত দিলেই হ'ল। তাৰপিছত ফ্ৰেণ্ডছ, নেম অফ ষ্টুডেণ্ট, আপোনালোকৰ নামটো মেণ্ডেটৰী হয়, এইটো লাগিবই। তাৰপিছত ফ্ৰেণ্ডছ, মোবাইল নাম্বাৰ, তাৰপিছত মোবাইল নাম্বাৰটো আপোনালোকৰ মেণ্ডেটৰী, মোবাইল নাম্বাৰটো দিব লাগিব যেন আপোনালোকে মোবাইল নাম্বাৰটো চেঞ্জ নকৰে, বুজিছে ফ্ৰেণ্ডছ, মোবাইল নাম্বাৰটো যেন চেঞ্জ নকৰে, মোবাইল নাম্বাৰটো যিটো দিয়ে সেইটো যেন পাৰ্মানেণ্ট কৰি ৰাখে। তাৰপিছত ফ্ৰেণ্ডছ, ইমেইল আইডিটো লাগিবই, ইমেইল আইডিটো নহ'লে নহ'ব, ইমেইল আইডিটো আপোনালোকে পাৰ্মানেণ্ট কৰি এটা বনাই লওক, সেইটো ইমেইল আইডিতে সকলোবোৰ ডাটা আপোনালোকৰ আহি যাব। তাৰপিছত ফ্ৰেণ্ডছ কি লাগিব, বেংক একাউণ্ট ডিটেইলছ, আপোনালোকৰ বেংকৰ একাউণ্ট ডিটেইলছটো ভালকৈ চাই লওক, ফিল আপ কৰাৰ আগতে ভালকৈ চাই লৈ আপোনালোকে ক'ৰবাত লিখি লওক, তাৰপিছতহে দিব। কাৰণ বেংকততো পইচাটো আহিবই, বেংকৰ পৰা যদি আপোনালোক, আপোনাৰ যদি একাউণ্টত পইচাটো নাহে, সিহঁতৰ পৰা আহিল পইচাটো, আপোনাৰ যদি একাউণ্টত পইচাটো নাহে কিয় নাহিব, বেংকৰ একাউণ্টৰ ডিটেইলছটো ফুল থাকিব পাৰে সেইকাৰণে। চ' ফ্ৰেণ্ডছ, বাৰে বাৰে কৈছোঁ মই বেংকৰ একাউণ্ট ডিটেইলছটো ভালকৈ চাই ল'ব। তাৰপিছত আইডেণ্টিফিকেশ্যন ডিটেইলছ, আপোনালোকক কিদৰে আইডেণ্টিফাই কৰিব পাৰিব যে আপোনালোকৰ কি বুলি কয় ইণ্ডিয়ান, আপোনালোকে সকলোবোৰ
তথ্য আছে আপনাদের যে ইন্ডিয়ান, তার কারণে আপনাদের যদি আধার নম্বর আছে আধার নম্বর দিয়ক, আধার নম্বর নাই যদি আপনাদের ইয়াত পরিচয় হবেন কি কি দিব লাগবে, আপনাদের যদি ব্যাংক পাসবুক আছে ব্যাংক পাসবুকও দিব পারে, তেন্তে আপনাদের বর্ডার সার্টিফিকেটও দিব পারে, সকলবর ইয়াত লিখি দিয়া আছে, আপনাদের স্ক্রিনশট মারি পড়ে লব। তারপর আপনাদের মই লিঙ্কটো দি দিম ডেসক্রিপশন, আপনাদের তাত গিয়ে চাব পারিব। ফ্রেন্ডস, এইখিনি আছিল আজি, আপনাদের এইখিনি করলেই আপনাদের 10,000 টাকা পাব, কিন্তু কেনকৈ করব ইয়ার উপর সম্পূর্ণ মই একটা বেলেগ ভিডিও বনাইছো, সেই ভিডিও মই বারো দুই দিনতে আপলোড করে আছো। আপনাদের এইখিনি চাওক, এইখিনি চাই যদি আপনাদের নিজেই পারে করক, তেন্তে যদি নয় আপনাদের মোট ভিডিওটা চাই করব পারিব, দুই দিনতে মই এই ভিডিওটা আপলোড করিম। সো ফ্রেন্ডস, আপনাদের বুঝি পাইছে। তারপর ফ্রেন্ডস কি হল, তারপর আমি যেটা রেজিস্ট্রেশন ফর্ম কন্টিনিউ করিম ন এইটু পেজর পর, তেনে আপনাদের এইখিন টিক মার্ক দি কন্টিনিউ করে দিব, আপনাদের নেক্সট পেজত যাই পাব। আপনাদের মই এটা যিখিনি কলো সেইখিনি বস্তু তাদের খুঁজব, তারপর কন্টিনিউ করে দিলে আপনার 10,000 টাকা আপনার। সো ফ্রেন্ডস, সোনকালে করক, আপনাদের সোনকালে করলেহে আপনাদের পয়সা দিব। সো ফ্রেন্ডস, ভিডিওটো পিছর অংশ লো। সো ফ্রেন্ডস, পয়সা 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 কাক নালাগে, পয়সা পয়সা সকলকে লাগে, কিন্তু এই পয়সা কেনকৈ পাম সকলবোৰ কথা আপোনালোকক মই কলোই। NSP ন্যাশনেল স্কলারশিপ পোর্টেলে আমাক দি আছে 10,000 টাকা, কিন্তু আমাক নহয় ঠিক ছাত্র ছাত্রী সকলক, যি সকলে এতিয়াও পড়ি আছে ITI হোক বা মেডিকেল হোক বা ইঞ্জিনিয়ারিং হোক, যি পড়ি আছে NSP-র আন্ডারত তেওঁলোকে স্কলারশিপ পাব, সেই স্কলারশিপৰ আন্ডারত তেওঁলোকে পয়সা পাব। পয়সা কেনকৈ পাব আপোনালোকক মই কলোই, সেইখিনি ডকুমেন্টস আপোনালোকে যোগাড় কৰক, যোগাড় কৰি তাৰপিছত আপনাদের এপ্লাই করব, কেনকৈ এপ্লাই করব তার উপর সম্পূর্ণ মই একটা ভিডিও বনাইছো, কালি বা পরশি মই আপলোড করে দিম, আপনাদের তাত গই চাব পাৰিব যে কেনকৈ এপ্লাই করব লাগে। যদি আপনাদের নিজেই জানে তেন্তে সোনকালে এপ্লাই করে পয়সাটো লৈ লক। যদি আপনাদের মোর চ্যানেলটো নতুনকৈ ভিজিট করেছে আর ভিডিওটো নতুন চাই ভাল পাইছে, তেন্তে লাইক আর কমেন্ট করে দিও, আর যেটি নামের কাছর রঙ আছে বলে ক্লিক করে মোর চ্যানেলটো সাবস্ক্রাইব করো আর নোটিফিকেশন বেলেগতে ক্লিক করো, তেতিয়া সকলকে আগত মোর ভিডিওবোৰ আপনাদের চাব পাৰিব। সো ফ্রেন্ডস, আকৌ লগ পাম নতুন একটা ভিডিও সহ, আজি এৰিছো, গুড বাই, জয় অসম।